নমস্কাৰ বন্ধু বান্ধৱী সকল সকলোকে আসামিস মটিভেশ্যন চ্যানেললৈ স্বাগতম জানাইছো। কেনে আছে আপোনালোক? আশা কৰি সবাই ভালে আছে। আজি মই আপোনালোকক এনেকুৱা ভিতৰৰ এটুকুৰা গাঁৱৰ পৰিৱেশলৈ লৈ আহিছোঁ য'ত আপোনালোকে দেখিব এটা বেলেগ ধৰণৰ পৰিৱেশ। গাঁৱৰ সমাজৰ মানুহে কেনেকৈ বসবাস কৰে এখন ঘৰত তাকে দেখাবলৈ মই আজি এনেকুৱা এখন ভিতৰুৱা ঠাইলৈ লৈ আহিছোঁ য'ত নেকি পাহাৰৰ এখন ওচৰ ঠাইত যিখন ঠাইৰ নাম হৈছে নীলখ, আৰু সেই নীলখ ঠাইটুকুৰালৈ মই আপোনালোকক লৈ যাম। তেওঁলোকে কেনেকৈ বসবাস কৰে দেখুৱাম আৰু আশা কৰোঁ আপোনালোকক ভাল লাগিব। তেতিয়াহ'লে আপুনি ভিডিঅ'টো চাই থাকক। আপোনালোকে দেখিছেনে এটা ইমান ধুনীয়া পৰিৱেশ, দেখিবলৈ ইমান ধুনীয়া লাগিছে আকাশখন। আপোনালোকে চাওক, ওপৰলৈ মই দেখাবলৈ চেষ্টা কৰিছোঁ। এটা ইমান ধুনীয়া পৰিৱেশ আৰু মই য'ত গৈ আছোঁ তাতো এটা ভাল পৰিৱেশ আপোনালোকে দেখিবলৈ পাব। চাই থাকক ভিডিঅ'টো, আশা কৰোঁ ভাল লাগিব। ফাইনেলি বৰ্তমান আহি পোৱা নাই আমি, আৰু অলপ সময় লাগিব, আৰু জাষ্ট মাইট বি 5 মিনিটমান সময় লাগিব। আৰু বহুত ৰ'দ দিছে আৰু ৰ'দৰ সময়ত আমি ৰখি আছোঁ আৰু তেওঁক ফোন কৰি লৈছোঁ। তেওঁক ফোন কৰিছে বৰ্তমান, ঐ কোন ভাল যাম, ফোন কৰাৰ পাছতে আমি পাই যাম আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বেছি দূৰ নহয়, ইয়াৰ পৰা কমচে কম আৰু পাহাৰলৈ আপুনি যদি যায় তেতিয়াহ'লে আপুনি চাই দেখিব, এইটো চাইডতে অলপ ৰ'দ গ'লে আপোনালোকে এটা পাহাৰ দেখিব যোনটো পাহাৰত, আৰু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম সমগ্ৰ পৰিৱেশটো। ভাল লাগিব তেতিয়াহ'লে মই আহি পাইছো, মই য'ত আহিব বিচাৰিছিলো আৰু সেই ঠাইটুকুৰাত পাইছো। আৰু তেখেত মোৰ এজন লগৰ হয়, আৰু চাইড আপোনালোকক মই এটা ছং দেখাইছিলো, গানৰ এটা ভিডিঅ' ৰেকৰ্ড দেখাইছিলো যোনটো ৰেকৰ্ডিং চলি আছিলে এটা এলবামৰ, আৰু তেখেতৰ ঘৰ পাইছোহি আৰু তেখেতৰ ঘৰলৈ আমি সোমাই যাম। এইটো চাইডেই তেখেতৰ ঘৰটো, বহুত ৰাস্তা আছে, বহুত এইটো ৰাস্তা দি আমি সোমাই যাম এতিয়া দেখিছে, আৰু মই গৈ থাকিম আৰু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম, কিয়নো অলপ দূৰৰ পৰা আহিছোঁ আমি। নিজকে মই মাস্কখন খুলিবলৈ বেয়া পাইছোঁ, তথাপিও মই এতিয়া খুলি দিম আৰু চাই আপোনালোকে চিনিয়ে পায়, দেখিছেই মোক আগতে। তেতিয়াহ'লে বৰফ চাই থাকক, আশা কৰোঁ আপোনালোকক ভাল লাগিব। আৰু ফাইনেলি মই তেখেতৰ সৈতে অকণমান কথা বতৰা পাতিম। আৰু কোৱা খবৰ খাতি, কোৱা কেনে আছে? খবৰ ভালে আছো দেই, ভালে আছো। বহুত গৰম হৈছে, গৰম হৈছে একদম সাংঘাতিক গৰম, মানে ইমান গৰম মানে কালিটো আৰু গৰম আছিলে, আজিও আৰু গৰম, তাৰ আগদিনাখন আৰু গৰম আছিলে। হয় হয়, আজি ৰাতিপুৱা টাইমত বতৰটো ভাল কৰিছিলে, ভাল লাগিছিলে, মনটো বহুত ভাল লাগিছিলে। অকণমান মানে কি হ'ল, ছায়ামূয়া কৰিছিলে, ভাবিছো অলপ বৰষুণ চৰষুণ নিদিলেও মানে অলপ ঠাণ্ডা লিখিয়া কৈছিলে, ভাল লাগিছিলে। এতিয়া বহুত গৰম হৈছে, বহুত গৰম, বহুত গৰম, অধিক গৰম হৈ গৈছে। কিবা ক'বা নি? কম মানে হেৰি কি ক'ম, মোৰ গানটো মানে আজি খানা এটা পাৰ্টি এটা দিছোঁ, আচ্ছা সেই পাৰ্টিটোত মানে গোটেই ল'ৰাখিনিকে মাতিছো, শ্বুটিং কৰা ল'ৰাখিনি বেলেগ নহয় মানে, গোটেই শ্বুটিং কৰা ল'ৰাখিনিক মাতিছো, আহিছে গোটেইখিনি আহিছে, মানে ভালদৰে ফূৰ্তি ফাৰ্তা কৰি খাম আজি। মানে তেওঁ কৈছে আজি পাৰ্টি এটা আছে বুলি, সেইটো কাৰণে স্পেচিয়েল আমাক মাতি আনিছে, আৰু কি পাৰ্টি দিয়ে নাজানো, কি খুৱাব আৰু। মই আহি পাইছোঁ সেই ঠাইটুকুৰা আৰু মই দেখাবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকে পাৰ্টিৰ কাৰণে কিবা যোগাযোগ কৰি আছে, আৰু মই ভিতৰলৈ সোমাই যাম আৰু আপোনালোককো মই দেখাব। এনেই খোলা আৰু সেইটো কাৰণে দেখিবলৈ ইমান ৰ'দত আহিছোঁ আৰু ঘাম চাম ওলাই গৈছে মই, তথাপিও মই গাঁৱৰ মানুহবিলাকে গাঁৱৰ পৰিৱেশত কেনেকৈ মানুহবিলাক থাকে আৰু মই সেইটোকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেওঁলোকে কিছুমান বস্তু চাইড খানা কান তৈয়াৰ কৰি আছে আৰু দেখি আছে, আৰু সেইগৰাকী এগৰাকী ছোৱালী হাঁহিছে যোনগৰাকী ছোৱালীয়ে মোক ভালদৰে চিনি পায়, আৰু তেওঁলোকে মোক বিশেষকৈ চিনি নাপায়। মই আপোনালোকক মাজত চিনাকি কৰাই দিম লাহে লাহে, এতিয়া মই অকণমান গৰমত আহিছোঁ কাৰণে মই অকণমান ঠাণ্ডা এটা পৰিৱেশলৈ যাবলৈ চেষ্টা কৰিম। আৰু মই ভিতৰলৈ সোমাই আহিলেও দেখিছে আপোনালোকে এইয়া, আৰু এতিয়া মই অকণমান কি হয় লৈ লওঁ অলপ, মোক লগাই দিলে তেওঁলোকে পিঁয়াজ কাটিবলৈ, আৰু মই পিঁয়াজ কাটি দিছোঁ, অলপ তেওঁলোকৰ সহায় হ'ব আৰু বেলেগ কামতো সহায় কৰি দিম মই অলপ অলপ। আপোনালোকে চাই থাকক, ভাল লাগে নে বেয়া লাগে আপোনালোকে কমেণ্ট কৰি জনাব। এই আপোনালোকে দেখিছেনে ইয়াত আৰু বস্তু বাহানি বনাই থকা হৈছে, ভাত বনাই থকা হৈছে বৰ্তমান, আৰু বৰ্তমান মেইন মাংসটো আহি পোৱা নাই আৰু আহিব, আৰু তাই কি ভাত বনাই আছে নেকি মোৰ মতে মই নাজানো, আৰু ৰান্ধনীগৰাকী সুধিম কি বনাই আছা তুমি? ভাত বনাব লৈছা নে ভাত বনাই আছা? ইয়াত কি চাউল ঢালিলা নে? আচ্ছা তোমালোকে এইটো পাৰ্টিটো কিয় মানে কৰা হৈছে? তুমি পাৰ্টি কৰিছা নে ঘৰত খাবলৈ? আচ্ছা তুমি ইমান ইমান দেখিবলৈ কিয় ধুনীয়া? মই এনে কৈছো নেকি, মইতো এনেকুৱা লিখা লগা নাই, তথাপিও তোমাৰ এনেকুৱা ধোঁৱাখিনি বহুত ধোঁৱাইছে, সেইকাৰণে এনে কৈছো যেন লাগিছে নেকি? নাজানো এনেকুৱা লিখা লাগিছে, মুখত এটা হাঁহি দি দিয়াচোন তুমি, এইগৰাকী দেখিলা নে
এগৰাকী ধুনীয়া ছোৱালীগৰাকী হাঁহিব এতিয়া মুখত। অ বোৱাৰী হয়, এইবোলে ধুনীয়া বোৱাৰী হয়, কি নাম তোমাৰ? তুলিকা, তুলিকা বৰ ধুনীয়াকে হাঁহিছে চোৱা, এইগৰাকী এগৰাকী ইমান মম লগা, ইয়ে হাঁহিব এতিয়া চোৱা, দেখিছানে তাই হাঁহি আছে, তাইও হাঁহি আছে এতিয়া। কি নাম তোমাৰ? দীপা। দীপা তুমি কিয় ইমান ধুনীয়াকে হাঁহি এতিয়া? বন্ধুসকল মই কি কম, অকল বুজিলা না কিয় মই এই ব্লগটো বনাই আছো, আপোনালোকক কেনেকুৱা লাগিছে মই নাজানো। তেওঁলোক একজেক্টলি মোৰ ভণ্টিহঁতৰ সময়ৰ বহুত বহুত সৰু সৰু ছোৱালী, আৰু তেওঁলোকৰ এটা কিবা পাৰ্টি মানে কি হ'ল মানিছে, তেওঁলোকে এটা ভিডিঅ' চঙত এটা তেওঁলোকে পাব্লিছ কৰিছিলে, আৰু সেই বিশেষ দিনটো তেওঁলোকে পাব্লিছ কৰিলে গানটো, আৰু দৰ্শকে আদৰি ল'লে, আমিও সেই দৰ্শকক দেখাইছোঁ, আৰু আপোনালোকেও চাইছে মোৰ সেইটো ভিডিঅ', মই কেনেকৈ সেই গানটো শ্বুটিং কৰা হৈছিলে আৰু কেনেকৈ সেই গানটো বনোৱা হৈছিলে, এলবামটো কেনেকৈ ৰেকৰ্ড কৰা হৈছিলে, মই সেই গোটেইটো ভিডিঅ' মোৰ দেখুওৱা আছে আপোনালোকক। আৰু যদিহে আপোনালোকে নাই চোৱা সেইটো ভিডিঅ', মই আপোনালোকৰ ডিছক্ৰিপশ্যন বক্সত মই দি দিম, আপোনালোকে চাব পাৰিব। আৰু এটা মূলত ভাইটি আছে, কি নাম তোমাৰ? হিমন্ত ফুকন। তুমি কোন ক্লাছত পঢ়িছা? এইটোত পঢ়িছা। আৰু কি বিশেষ নাৰী আহি আছে, বহুত দেখিবলৈ, তাই দেখিছানে এইগৰাকী বহুত ধুনীয়াকে তাই হাঁহিব। কি নাম তোমাৰ? ৰশ্মি। ৰশ্মি এতিয়া হাঁহিব এইগৰাকী, এইগৰাকী এগৰাকী তাই ধুনীয়া মুখৰ হাঁহিটি, কি নাম তোমাৰ? হাই হাই হাই, কি নাম? ৰিম্পী। ৰিম্পী বিয়া ধুনীয়াকে হাঁহিবলৈ জানে, এটা হাঁহি দিয়েচোন সেইগৰাকী, দেখিছানে তাই বহুত লাজ কৰিছে। আৰু ৰিকুমণি দত্ত। হেল্ল' ৰিকুমণি, যদি আপোনালোকক ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে কি কৰিব লাগে? লাইক কৰিব লাগে, ছাবস্ক্রাইব কৰিব লাগে, লাইক কৰিব লাগে, ছাবস্ক্রাইব কৰিব লাগে। কি নাম তোমাৰ? বৰখা গোলা। তুমি কিয় ইমান মম লগা, ইমান ধুনীয়াকে হাঁহি দিয়েচোন এটা, তুমি কি কৰি ভাল পোৱা? নাচি পঢ়ি লিখি আৰু কি কৰা? গান গোৱা। ইমান ধুনীয়াকে গান গোৱা, তুমি গান এটা গোৱাচোন। অ এটা কথা কোৱা না, হৈ গ'ল। ফোনটো ধৰি দিওঁ, মই ফোনটো ধৰি দিওঁ, আপুনি কথা পাতক, দিয়ক দিয়ক, না না কথা পাতক, আপুনি কথা পাতক, মই হেৰিটো ধৰি দিছো, ফোনটো ধৰি দিছো। হা কেলে এইটো কি কি বুলি কোৱা হয়? এইটো কি বাহগাছ বুলি কয়? বাহগাছ। আচ্ছা এইটো কি কোৱা, কালক কিহলত বনোৱা? গাহৰি মাংস লগত। গাহৰি মাংস লগত ভাল লাগে নে খায়? ভাল লাগে। কিমান ভাল লাগে? বহুত ভাল লাগে, আমি বহুত ভাল পাওঁ। আপোনালোকে দেখিছে, তেওঁ কৈছে গাহৰি মাংসৰ লগত বাঁহগাজটো বনাই খাই বহুত ভাল লাগে, যদিহে আপুনি বাঁহগাজৰ গাহৰি মাংস খাই নাপায় তেতিয়াহ'লে খাই চাব, বহুত ভাল লাগিব। আৰু তেতিয়া এতিয়া আপোনাৰ ফোনটো ধৰি দিম, এতিয়া কথা পাতিব, হয়নে? নালাগে, হ'ব, নালাগে। বাঁহগাজটো কিমানটো চাইজৰ কাটিব লাগে কেলে? এইটো ইমানটো চাইজৰ কাটিলে কি হয়? মাংস লগত খাবলৈ ভাল লাগে, বাঁহগাজটো ভাল লাগে। এই এজনী ছোৱালীয়ে কোৱা শুনিছো, মানে ইয়াত ছোৱালীজনী আছে, যোনজনী ছোৱালীয়ে ভাত বনাই আছিলে, সেই ছোৱালীজনীয়ে চাউলখিনি মানে ভাতখিনি চাউলীয়া কৰি পেলালে। সেই ছোৱালী কোনগৰাকী দেখা দি পাৰিব নেকি? কোনগৰাকী? সেইগৰাকী মানে সেইগৰাকী ছোৱালী ছোৱালী চোৱা, দেখিবলৈ যেনেকুৱা ধুনীয়া ছোৱালী তেনেকে ভাতো বনাইছে, আৰু ভাতবিলাক তেনেকে বনিছেও। যদিহে আপোনালোকে খাবলৈ বিচাৰে তেতিয়াহ'লে আহিব। বন্ধুসকল একদম পুৰা গৰমত গৰমত দেখিছেনে, এইপিনে পৰি যাব বুলি ভয় লাগে, এইপিনে মাংস বনাই ৰখা হৈছে, দেখি আছে চাই, মই দেখাবলৈ চেষ্টা কৰিছোঁ, এইপিনে দেখিছে মাংস বনাই ৰখা হৈছে। আৰু এই দুগৰাকী যোনগৰাকী মহিলা দেখিছে, এগৰাকী যদি মহিলা আৰু এগৰাকী হৈছে ছোৱালী, কিয়নো বিশেষ তেওঁ মানে তাই বিয়া পাতিলে, বিয়া পাতিলে যদিও মনটো বহুত গাভৰু হৈ আছে, সেইটো কথা মই ক'ব বিচাৰিছোঁ, হয়নে নাই? দেখিছো মুখত হাঁহিটো কেনেকুৱা, আৰু কি ক'বা, মই চেনেলটো কিবা কিবা ক'বা নেকি? কেলে ছাবস্ক্রাইব কৰি পেলাই, যদিহে ভাল লাগিছে, যদি এই ছোৱালীজনী ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, কমেণ্ট কৰি দিব, কমেণ্ট নকৰিলেও নাই একো নাই।
আখরে টাকা বেল আইকন টু দবাই লবলে দবাই দিব কি বনা আছে দবাই দিব ও দেখিলা নে এটা মুখৰ হাই আৰু দেখিলানে মই এনেকুৱা এটা পৰিবেশত আহি আছো যোনটো পৰিবেশত আপোনালোকে দেখিব এনেকুৱা এখন ঘৰ আহি আছো এনেকুৱা এটা ঠাইত আহি আছো মই একদম পাহাৰৰ কাষত এটা পুৰা প্ৰপাৰ গাঁৱৰ পৰিবেশত আহি আছো সেইটো কাৰণে এনেকুৱা এটা পৰিবেশত মই আজি দেখিবলৈ পাইছো আৰু মই এইটো কাৰণে আপোনালোককো দেখাব বিচাৰিছো তেওঁ ঘামত দেখিলা নে আপোনালোকে নাচটো মই এনেকৈ নাচো আপোনালোকক যদিহে ভাল লাগিছে তেতিয়াহ'লে এটা মোৰ কাৰণে লাইক কৰি দিব ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব গৰম আৰু বহুত গৰমত মই একদম মানুহটো কোলা পৰি গৈছোঁ গোটেই দেখিছেনে দুদিন মাছ ধৰিছোঁ দুদিন মাছ ধৰাৰ পাছত কোলা হৈ গৈছোঁ আৰু এতিয়া আহি মানে কি হ'ল য'ত পাই গৈছোঁ সেই ঠাইডোখৰত ভাত খাবলৈ বহিছোঁ এই কি কি পাতি আছা তুমি এইবিলাক মাংস কি মাংস এইটো গাহৰি মাংস অসমৰ সমাজে গাহৰি মাংস বহুত ভাল পায় তুমিও ভাল পোৱানে বহুত ভাল পোৱা এটা গানত আপোনালোকে চাই দেখিছিলে এটা ভিডিঅ' আৰু মাইনা এলবামত এটা বিশেষ এজন ল'ৰাই ডান্স কৰিছিলে সেই ল'ৰাজন হৈছে এইজন আৰু যোনজন ল'ৰাই এতিয়া বৰ্তমান খাই আছে সেইটো দেখিলে নে বিৰাট ডাঙৰ গাহৰি মাংস এটুকুৰা মুখত ভৰাই দিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে অভিনয় জগতত তুমি প্ৰথমবাৰৰ কাৰণে এইটো গানত তুমি আহিছিলা আৰু মনত কেনেকুৱা অনুভৱ হৈছে দৰ্শকৰ পৰা কেনেকুৱা সঁহাৰি পাইছা তোমালোকৰ ভিডিঅ'টোত উজ্জ্বল লালং আপোনালোকে দেখি আছে মোৰ এটা আজি ভিডিঅ' আপলোড হৈছিলে আজি নহয় কালি এটা ভিডিঅ' আপলোড হৈছিলে সেই ভিডিঅ'টোত আপোনালোকক মই দেখাইছিলোঁ আৰু তেখেতৰ চেনেলটোৰ বিষয়ে মই আপোনালোকক কৈছিলোঁ আৰু মোৰ ডিছক্ৰিপশ্যন বক্সত তেওঁৰ চেনেলটো মই দিয়া আছে আৰু আপোনালোকে চাব পাৰে গৈ পিনে মোক পানী খুজি আছে তেওঁ পানী মই পানী দি দিছোঁ তেওঁক অকণমান আগবঢ়াই পিনে সেইটো আৰু তেওঁ হৈছে বিশেষ এজন কেমেৰামেন আৰু যোনটো গানত যোনটো মাইনা এলবাম নামৰ যোনটো এলবাম বনিছিলে য'ত গান বনিছিলে সেই গানটো কেমেৰামেন হৈছিলে আৰু কেমেৰামেন হোৱা পাছতো তেওঁ এজন এডিটৰ হয় সেই গানটো পূৰা এডিট কৰিছিলে তেওঁ বনাইছিলে আৰু আমাৰ এই বিশেষ মানুহজন আমি বৰ্তমান সেই ওপৰত ধেমাজি মৰি ধৰ খোজোৱাৰ পৰা আমন্ত্ৰণ কৰি আনিছোঁ এজন এনামো হৈছে জাবাছ লালুং তেওঁ বৰ্তমান খাই আছে মই খাই আছো হয় কিহে খাই আছে আপোনালোকে খাব নেকি মই গাহৰি খাই আছো আমি খাই উঠিলো আৰু বিশেষ এই কিজন ইমান ডাঙৰ দীঘল দীঘল মুখত দেখা আছো খাওঁ এনে খাই কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কওক মোৰ বহুত ভাল লাগিছে আপোনালোক খাব পাৰে আহিব কিন্তু আমি খাওঁ তেখেতো খাই আছে দেখুৱাই আছো হ'ব নেকি পেহী খাই আছে হয় মই খাই আছো খুব ভাল লাগিছে আৰু আপোনালোকে দেখি আছে মোৰ লগত এজন বিশেষ ব্যক্তি আছে বিশেষ ব্যক্তি মানে এইটো কাৰণে মই কওঁ তেওঁ তেওঁ অভিনয় জগতত আৰু সংগীতৰ জগত বহুত দিনৰ পৰা তেওঁ জড়িত হৈ আছে আপুনি কেনেকুৱা অভিজ্ঞতা লাভ কৰিছে ভাল লাগিছে দেই আজি বহুত ভাল লাগিছে গোটেইখন একেলগতে লগ পাইছো আৰু আমাৰ ঘৰতে খানাটো কৰিছো ভাল লাগিছে মানে মোৰ এইটো আশা আছিল মানে যে আমাৰ ঘৰতে গোটেইখন ল'ৰাখনকে মাতি মানে মোৰ লগত গ্ৰুপত যিমানখিনি ল'ৰা আছে গোটেইখনকে মাতি মানে আমাৰ ঘৰত ভালকে গোটেইখিনি মিলি এসাঁজ খাম বুলি সেই আশাটো আজি পূৰণ হৈছে মানে ইমানেই ভাল লাগিছে মানে মই ক'ব পৰা নাই বহুত ভাল লাগিছে মানে আপুনি যোনটো এটা মাইনা নামৰ এটা এলবাম বনাইছিলে সেইটো এলবাম কেইদিনমান আগতে সমাজক সেই গানটো এৰি দিছিলে আপুনি আপুনি সেই গানটোৰ পৰা সমাজৰ পৰা দৰ্শকৰ পৰা কেনেকুৱা সঁহাৰি পাইছে সঁহাৰি ভালে পাইছো আৰু গানটো বাৰু বহুতে আঁকোৱালি লৈছে আৰু বহুতে কিছুমানে লোৱাও নাই তেনেকুৱা সেইটো থাকে মানে সমাজত সেইটো থাকে মানুহ দুবিধ থাকে এযোৰ এবিধ মানে ভাল পায় এবিধে বেয়াও পায় পালেও মানে বেয়া পায় সেইকাৰণে সেইবোৰক মানে ইমান এটা হেৰি কৰিব বিচৰা নাই কিন্তু যিমান পাৰো নিজে চেষ্টা কৰি নিশ্চয় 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 আৰু আমি আশা কৰোঁ এইটোৱে আশা কৰোঁ আপোনালোকে যেন ভৱিষ্যত আৰু তেনেকুৱা এটা ভাল ভাল গান সমাজক এৰি দিয়ে বা আপোনালোকৰ গানৰ মাধ্যমৰ জৰিয়তে সমাজে কিবা এটা নলওঁ কিবা এটা বুজি পাওক আমি সেইটোৱে আশা কৰোঁ আৰু আহি থকা ভৱিষ্যত আমি এইটোৱে আশা কৰোঁ যে আপোনাৰ পৰা এটা ভাল গান আমি শুনিবলৈ পাম সেইটো আমি আশা কৰোঁ যেতিয়া আপোনালোকৰ যোনটো ছং আছিল আপোনালোকে দৰ্শকে ভাল পাইছে বুলি কৈছে মই সেইটো কথা বুজি পাইছোঁ বা দৰ্শকৰ সঁহাৰি পাইছে আপোনালোকে নহয় জানো হয়
যদিহে আপোনালোকে তেওঁ গানটো শুনা নাই, যদিহে আপোনালোকে শুনিব বিচাৰে, মোৰ ডিছক্ৰিপশ্যন বক্সত আপোনালোকক সেই এলবামটোৰ লিংকটো আপোনালোকক দি দিম। আপোনালোকে নিশ্চয় শুনি ভাল পাব বুলি মই আশা কৰোঁ। আপোনালোকে যদিহে শুনিব বিচাৰে মোৰ ডিছক্ৰিপশ্যন বক্সত যাব আৰু লিংকটো ক্লিক কৰি পিনে আপোনালোকে গানটো উপভোগ কৰিব পাৰে। আৰু মানে বিশেষ মই অকলেতো একো কৰিব নোৱাৰোঁ, আপোনালোকে সকলোৱে যদি সহায় কৰে তেতিয়াহে মই আগবাঢ়ি যাওঁ। সেইটো নিশ্চয় কিন্তু আপোনালোকৰ পৰাই মই আশীৰ্বাদ পাইছোঁ। সেইবোৰ আজি এটা গান উলিয়াইছোঁ, চব আপোনালোকৰ পৰাই আশীৰ্বাদ পাইছোঁ। সেই তেনেদৰে আকৌ নেক্সট গানটো উলিয়াম, সেইটো গানত আপোনালোকে আশীৰ্বাদ কৰিব। নিশ্চয় আশীৰ্বাদ কৰিলে মই আগবাঢ়ি যাব। নিশ্চয় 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 তেতিয়া আপোনালোকৰ মাজলৈ মানে ভাল ভাল গানবোৰ উলিয়াবলৈ চেষ্টা কৰিম। নিশ্চয় নিশ্চয় যিমান পাৰো কষ্ট কৰিম আপোনালোকৰ কাৰণে। নিশ্চয় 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 আৰু কিবা ক'ব দৰ্শক? আৰু ভাল লাগিলে কি কৰিব লাগে? ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ওচৰত থকা টিলিঙাটো কিটিংগে বজাই দিব। বহুত বহুত ধন্যবাদ। থেংক ইউ।